এতিয়া গৈ আছো নদীলে নদীৰ পানী যেন গৈ আহিম আপোনালোকে চাই থাকিব ৰাস্তাত কেনেধৰণৰ ফুল লোকেশ্যন আমি সকলো দি থাকিম আপোনালোকে চাই থাকিব আমি নিউ মহং পাইছোঁ নিউ মহং চাৰিআলি তিনিআলি দোকান মোৰ বন্ধ আছে লগৰীয়া এজনে আহি পালেহি ঐ ক'ত চলাবি এইটো মানপেলাই কেদি খেয়নি যায় মানপেলাই তিনিআলি নাই কৈ দে এতিয়া আমি পাই গ'লোঁ গাইজ খেয়নি চাৰিআলি ৰং ছাইডত অৰুণাচল তেজপুৰ এইফালে গাহৰি মাংস আমি এতিয়া আৰু আগবাঢ়ি গৈ থাকিম এইফালে যায় আমাৰ খেৰনি এতিয়া আমি পাইছোঁ গিডিং তিনিআলি চাৰিআলি আমি সোমাই যাম এতিয়া বাঁ চাইডে সোমাই যাম ন কি হয় একেটা ইমান হিলাই যে মই চুনৰ ফুট বুলি ভাবিছোঁ এতিয়া নহয় এতিয়া এইফালৰ পৰা বৰ দুখ চাৰ আহে আমি সোমাই যাম বাঁ চাইডে এইফালে যায় আমাৰ হাচাং যাব পাৰে আমি সোমাই যাম এইফালে টাউন টাউনে হ'ল আৰু ন গছ গছনি ধুনীয়া এইডোখৰ গধূলি আহিলে টাউন নিচিনাই লাগে চব্জি চব্জি ধুনীয়া ক'তা তিনিআলি পালোঁ ইয়াতো বাঁ চাইডে যাব লাগিব এখন ধুনীয়া বজাৰ চজাৰ কৰি থাকে ভাল লগা এতিয়া আমি ইয়াতো দেখিয়ে নাপালোঁ সেইটো আকৌ বাঁ চাইডে সোমাই যাওঁ এতিয়া পাই গ'লোঁ সেই ঘাটত এতিয়া চেমচেঙো লোড কৰিম চেমচেঙো লোড কৰি পিনি ঘৰলৈ যাম ঘৰত গৈ কিনি এতিয়া এইখিনি পেলাই মেলি আৰু এতিয়া আজি নাহোঁ আজি শ্বুটিং আছে শ্বুটিঙত কিছুমান শ্বুটিঙৰ দৃশ্য দেখাম ইয়াৰ আমাৰ ৰাইজে ঘৰ বনাই ইয়াৰ পৰা চেমচেঙো কালেক্ট কৰি মানে সুন্দৰকৈ ঘৰটো বনাই বালু আৰু শিল এই ঘাটটোৰ পৰাই নিয়ে আৰু আমাৰ এতিয়া চাই থাকিব আমাৰ এতিয়া লোডিং আহিব এতিয়া জে চি বি লাগি আছে জে চি বি লোড হৈ কৰি আছে আৰু এখন যাব আমি এতিয়া এটি পেলাম আজি আকৌ গধূলি সময়ত তাৰপিছত শ্বুটিং চাই কিনি আহিম তাৰপিছত আকৌ এটি পেলাম এতিয়া আমাৰ লোড হ'ব আগত কেনেকুৱা আছে চেমচেঙটো চাই ল'ম হৈ গ'ল এবাৰ লাষ্ট এবাৰ পৰা মিলাই দিব আৰু মিলোৱাৰ পিছত আমি যাম ধুনীয়াকৈ লোডটো হৈ গ'ল ধুনীয়া আছে এতিয়া আমি লোকেশ্যন ধুনীয়া জেগা আৰু ভাল লাগিছে মানে চবৰ দিগি চাই থাকক চেমচেঙুল গোটেই বালি আছে ধুনীয়া আৰু এইফালে জাৰণি ধুনীয়া হৈ আছে এতিয়া মোৰ মিলাই দিব এতিয়া সমানকৈ গোটেইখিনি একেলগতে বহি ধুনীয়াকৈ পাথৰ ভাঙি আছে পাথৰ নদী পৰা কালেক্ট কৰি এনেকৈ জমা কৰি এনেকৈ ভাঙে এতিয়া ঐ কিমান দিন হ'ব ভাঙি আছ পোন্ধৰ বিছ দিন এদিনত একেলা ভাঙি ভাঙিব পাৰ গাইজ সকলোৱে কামৰ কাৰণে ব্যস্ত আৰু চবেই কাম কৰিব লাগে কাম চে মতলব নাই সৰু ডাঙৰ কিন্তু পইচা পালে হৈ গ'ল না কিবা নাই কি দোষ এই মোৰ দোষটো ভাঙি আছে ওচৰত ধুনীয়াকৈ চকু লাগিবলৈ চশমা পিন্ধি আছে একদম হিৰ' নিচিনা দেখি পাইছে একচুৱেলি তো হিৰ'য়ে ন এই ফিল্মৰ হিৰ'বিলাকে বক্সিং মাৰি এডিটিং কৰিহে দেখাই দিয়ে সিহঁতি পাথৰ ভাঙি দিছে একচুৱেলি তো মেইন হিৰ'টো ইয়ে হ'ব লাগে না কিবা যেতিয়া আৰু কেইজনমান ভাঙি আছে ধুনীয়াকৈ চাই থাক
কেনেগা ভাঙি আছে অফিম কিয়া কৰাছে ওটো সিস্তো বহুত ডেঞ্জার লাগ রহা হে ইয়ে ভুলে বাবা কা নিচনা জেসে ভুলে বাবা পিটারা পেলে বহুত দিন বহুত সাল কা আগে মে আভি ভি ওই ভক্ত হে কবি কবি পিটা হে মতলব ইয়ে পিনে কা বাদ কাম করনে মজা লাগতা হে বলতে হাম লোক কা এই গাঁও মে লেকিন ইয়ে ছোটা বাচ্চা বা ইয়ে পড়নে ওলা লড়কা ও লোক পিনে আচ্ছা নেই লেকিন হাম লোক কা গাঁও মে এসে চলতা হে ঠোড়া ঠোড়া জাদা নিয়ে না এতিয়া এই লগরিয়াটো মোৰ পাথর ভাঙি আছে যিকোনো কামে মানুহে কৰিব লাগে লাজ শ্রম নাই লাজ শ্রম নাই কৰিব লাগে দেই লাইট শ্রম নাই কৰিব লাগে সব এনেকা কাম কৰিব লাগে আৰু পইচা আছে মতলব পইচা নেই তো দুনিয়া মে কুছ ভি নেই হ্যাঁ পইচা হে তো সব কুছ হে নাই কি বুলি কৈছ পইচা এনে সে সব হে লাইট শ্রম নাই কৰিব লাগে কাম কৰিব লাগে না এনেকা আছে না আমি বহুত ভাল পৰা দেখিছে ভাল লাগিছে আমি ভি এনেকা কৰি আছোঁ আৰু কৰি থাকিব লাগে বঙাই বঙাই দি আছোঁ এতিয়া আলি চালি বনাইছোঁ আৰু মই ভি লাইট শ্রম নাই কৰিছে তো মই ট্ৰেক্টৰ লৈ কিনে আহিছে দুইবাৰ বুকিব তাৰপিছত মই আকৌ শ্বুটিং কৰিব যাব ঠিক আছে হ'ব বাই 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 অ আমি তো আহি আছে না গৈ আছে যাই থাকিব না নমস্কাৰ দিয়া কথাতে মই ককা এজন লগ পালোঁ আৰু দিয়া এইটো দিয়া কথা ন দিয়া কথাৰ ফাকিয়াল মানুহ ফাকিয়াল মানুহ প্ৰায় আমাৰ ইয়াত কমতি আছে কেইঘৰ আছে ফাকিয়াল মানুহ ইয়াত 40 মান আছে 40 মান আছে আৰু এতিয়া ফাকিয়াল কথা আপোনালোকে শুনিব ফাকিয়ালত ধৰ ফাকিয়াল কথা কিছুমান ক'ব কৈ শুনোৱাব মানে কিবা এটা ফাকিয়ালত ধৰ কৈ দিয়ক কিবা এটা ভাল লাগিছে বা কিবা এটা কেনেকৈ কয় মই ইমান পাৰফেক্ট নাই হ'লেও কৈ দিম সাংবাদিক হপচি নাই অসমীয়া ট্ৰান্সলেট কৰিব লাগিব না আমি ভালকৈ পুৰা নাজানে চাই নাই হপচি নাই একদম না হপচি নাই চেনেল মানে ৱাহেদ ছাবস্ক্ৰাইব হয় তলক ৱাহেদ শ্বেয়াৰ হৈ গৈছে কাউ অসম তাই ভাল লাগিলে লগ পাই ধন্যবাদ ধুনীয়া লাগিছে এতিয়া আমি আহি পাই গ'লো আমি চিঙাপথাৰ এতিয়া মাল পেলাম মাল পেলাই ভাত চাত খাই লাহেকৈ ওলাই যাম খিয়নি চেমচিঙুল লৈ নদীৰ পৰা আহিলোঁ নদীৰ পৰা আহি মেলি চেমচিঙুল পেলালোঁ চেমচিঙুল পেলাই মেলি হোটেলত ভাত খালোঁ ভাত খাই থকা সময়তে ৰঙালী বিলৰ পৰা মোৰ দাই এজন লগ পালোঁ বহুত ভাল লাগিলে দাইজনৰ মানে কিছুমান কৰ্ম দেখিলোঁ মানে ভাল অভিজ্ঞতা কিছুমানক দিছে মানে কিছুমান কথা কৈছে ভাল লাগিছে আৰু মোৰ নিচিনা এটা মানে মই হোটেলত ভাত খালে নিজৰ জোঠাটো মানে হোটেলৰ মালিকক বুটলিব নিদিওঁ আৰু চাইছোঁ মানে ভাত খাই উঠি মই যেতিয়া নেকি মোৰ চোৱাটো আনকো বুটলিব নিদিওঁ ওচৰতে দায়ে খাই আছে দায়ো বুটলিব দিয়া নাই ঠিক তেনেকুৱা ধৰণৰ এটা ভাল লাগিলে দায়ে সুধিলোঁ মই তেতিয়া পৰিচয়টো তেতিয়া দায়ে কৰ বুলি কিনি তেতিয়া দায়ে ক'লে ৰঙালী বিলৰ ৰঙালী বিলৰ যদি মোৰ ওচৰে গাওঁ মই নদীখন সিপাৰে ৰঙালী বিল এপাই কৃষ্ণপুৰ মোৰ ঘৰটো কৃষ্ণপুৰত মেইন ঘৰটো আছিলে কপাতনিত এতিয়া দায়ে কেনেকৈ চিনাকি হোৱাৰ পিছত দায়ৰ লগত কিছুমান কথা ভাল লাগিলে দায়ৰ মানে ল'ৰা ছোৱালীখিনি গোটেইখিনি পঢ়াই মেলি ডাঙৰ কৰিও এতিয়া দায়ৰ ষ্ট্ৰং হৈ আছে দায়ে বেলেগ এইটো বেয়াবিলাক বেয়া বস্তুবিলাক নাখায় তেতিয়া দায়ে বেয়াবিলাক বস্তুবিলাক নাখায় নখোৱা কাৰণে মোৰ হঠাৎ সঁচাকৈ ভাল লাগিলে আজিকালি সৰু ল'ৰাবিলাকে কি হৈছে জানো ক'ব নাজানো এই কিবা মদ ভাং কিবা বিয়েৰ কিবাকিবি এইখন বহুত খায় কিন্তু একচুৱেলি খাব নালাগে দায়ৰ মুখৰ পৰা শুনিলোঁ এইটো খাব নালাগে কিন্তু এজন মানে বয়সীয়াল মানুহে আমাৰ নিচিনা মানুহে ল'ৰা ছোৱালীবোৰ ইমান কষ্টৰে কিবা এটা কৰি পঢ়াই মেলি ডাঙৰ কৰে কিন্তু ল'ৰাবিলাকে কিয় বুজি নাপায় আমাৰ কথা আমাৰ বাপেক বা কিবা কথা বুজি নাপায় ঠিক তেনেকুৱা ধৰণৰ কথা লৈ কিনে মই দায়ৰ মুখৰ পৰা কিছুমান কথা শুনিম দায়ে এতিয়া ক'ব ধৰ দায়ে কি বুলি ভাবোঁ
চাব আজিকালি ল'ৰাবিলাক যিবিলাক উঠিছে এতিয়া গধূলি সময়টোত ডাঙৰ ডাঙৰ মোবাইল লৈ মানুহক আমাৰ বয়সীয়া মানুহক ল'ৰাবিলাকে কয় অনলাইন অনলাইন পঢ়াব আমুক এটা ডাঙৰ মোবাইল লাগে আমি ধৰ ছাগলী হঁচুৱা ছাগলী বা কিবা বিক্ৰী কৰি সঁচাকৈ ল'ৰাটোৱে স্কুলত অনলাইন পঢ়াব এনেকৈ ধৰণৰ দি কিনি আজিকালি ল'ৰাবোৰে গধূলি সময়টোত আহি কিনি কাল ভাত বহি ডাঙৰ মোবাইল লৈ চাই দুই চাৰিজনমান লৈ কিনি মানে আড্ডা পিটি বিয়েৰ খাব লাগি যায় কিন্তু সেইবিলাক উঠি অহা উপজন্মক দাই কিবা এটা অভিজ্ঞতা ক'ব নেকি মই কি ক'ম কথাটো হ'ল কি মানুহ এতিয়া জ্ঞান সকলোৱে থাকে মানে জ্ঞান থাকিলেই নহ'ব জ্ঞানী হ'ব লাগিব মানে আকৌ আমি আনপৰ মানুহ হ'লেও পঢ়া লুখা লিখা মানুহৰ পৰা শুনি থৈছোঁ মানে কোৱালিফিকেশ্যন থাকিলেই নহ'ব কোৱালিফাইড হ'ব লাগিব মানুহটো মানে কোৱালিফাইড হ'ব লাগে আৰু মানুহ মানে আৰু আজিকালি যেনে মানুহ নিজৰ টেলেণ্টটো নিজে বঢ়াব লাগিব পঢ়া লিখা থাকিলে জগতৰ চব কথা মানুহে নাজানে আৰু মদ পানী ভাং গাঞ্জা খাই মানুহে মানুহ জীৱন অতিবাহিত কৰিব নোৱাৰে কিন্তু মদ নোখোৱা মানুহ বহুত ভাল কথা কয় ভাল গান গায় দেশ দুনিয়া ঘূৰে আৰু ভাল মানুহৰ ল'ৰা ছোৱালী ভাল সংস্থাপন দিয়ে কিন্তু তাকে ল'ৰা ছোৱালী অকল বেয়া বুলি ক'লেও নহ'ব কিন্তু মাক বাপেকৰ অভিভাৱকৰো মানে মানে জ্ঞানবিলাক আৰু তেনেকুৱা আদৰ্শবিলাক মানুহক জ্ঞান দিয়াবিলাক ভাল হ'ব লাগিব তাৰপিছত মানে আপুনি যে ক'লে মই নিজৰ কাপোৰ চোলা কাপোৰ নিজে ধুওঁ আৰু কাঁহি বাতিও ধুওঁ কিছুমান বিবাহিত মানুহ মোৰ নিচিনা মানুহ এনেকুৱা ধৰণৰ আছে যে কিছুমান মই নিজে নিজে চোলা কাপোৰ নুধুৱে মাইকীজনীয়ে ধুই নিদিলে সেনেকৈয়ে পৰি থাকে ঠিক তেনেকুৱা ধৰণেও লগ পাইছোঁ আপুনি নিজে চোলা কাপোৰ ধুৱে ধৰ আপুনিতো সৰু হৈ যোৱা নাই নে কি বা সেইটোৱে কথা মানুহ নিজেই যিকোনো কাম কৰিলে মানুহৰ নিজৰ জ্ঞান বাঢ়িব আৰু কাম মানে ঘৰখনো মানে অলপমান বোৱাৰীজনীয়ে বা নিজৰ মানুহজনীয়ে বা হেৰি অলপ ঘৰখন অলপমান সি কামো অলপ ৰেহাইও পাব আকৌ খাই উঠিলি কাঁহীখন সেয়াতে পেলাই থৈ গ'লি মানে আৰু ক'ৰবাত কামৰ পৰা আহিলি চোলাটো সেয়াতে পেলাই থৈ দিলি তাৰ নিজৰ চোলাটো যদি নিজে ধুৱ নিজৰ জোতাযোৰ যদি নিজে ইস্ত্ৰি মাৰ আৰু নিজৰ ধোৱা জোতাখন যদি মানে চাবোন মাৰি নুধুলেও ছাইডতে মানে অলপ চাফ চিকুণ আওখলা মাওখলা ছাইডত থ কমতে কমতে ঘৰৰ মানুহেতো অলপমান বোৱাৰীজনীয়ে বা নিজৰ মানুহজনীয়েতো অলপমান নিজকে ভাবিব মোৰ মানুহটো ভাল বা মানুহজনে যে ইমানখিনি মোক কৰি দিলে সেইটো কাৰণে মানে কিছুমান কাম নিজেও কৰিবলৈ অলপমান হেৰি কৰিব লাগে মানে ধন্যবাদ থাকিলে আপোনালৈ বহুত সময় মোৰ চেনেলিলে বহুত ধন্যবাদ থাকিলে তাৰমানে এই দায়ে মোক ইমান সময় দিয়াৰ কাৰণে দায়ে মোক সভা বহুত কথা জানিলোঁ বহুতখিনি হেৰি কৰোঁ আপোনালোকেও চবে ঠিক তেনেধৰণৰ কামৰ প্ৰতি সৰু ডাঙৰ নাই চবে যিটো কাম কৰিলোঁ লাজ কৰিব নালাগে লাজটোৱে মেইন ডাঙৰ কথা লাজ কৰিলে আপোনাৰ জীৱনত একো নাই লাজ জৰি নকয় বহুত আছে বহুত বস্তু পাব লাজ শ্ৰম কৰিব নালাগে ধন্যবাদ থাকিলে আপোনালৈ